আজি মই সঁচাকৈ বহুত আনন্দিত হৈছোঁ। প্ৰজ্ঞা কস্তুৰীৰ ভজনত যি মানে সম্বোধন অনুষ্ঠান, সেই অনুষ্ঠানত মোক নিমন্ত্ৰণ কৰি তেওঁলোকে যি সন্মান যাচিলে তাৰ কাৰণে তেওঁলোকক অশেষ ধন্যবাদ দিছোঁ। আৰু লগতে আপোনালোকৰ সংবাদ মাধ্যমকো মই ধন্যবাদ দিছোঁ, আপোনালোকে মোৰ ইয়ালৈ আহি মোৰ এই সম্বোধনা অনুষ্ঠানৰ বিষয়ে আপোনালোকক প্ৰচাৰ কৰিব লৈছে। গতিকে মই বহুত বহুত মানে আনন্দ পাইছোঁ এই সন্মান পাই। এইটো আমাৰ অসম চাহ জনজাতি ছাত্ৰ সন্থা কেন্দ্ৰীয় সমিতিৰ কৰম উৎসৱৰ বিষয়লৈ তেওঁলোকে শংকৰদেৱ কলাক্ষেত্ৰত আয়োজন কৰিছিলে, তাতে মোক সম্বোধনা অনুষ্ঠানত সন্মান দিবৰ কাৰণে মাতিছিলে আৰু সেই সম্বোধনা অনুষ্ঠান সেই সম্বোধনা পত্ৰ মই পাইছোঁ। গতিকে তাতো বহুত মোক ভাল লাগিলে। মই প্ৰায় আজি আপোনাৰ চনটো মোৰ বিশেষ মনত নাই, কিন্তু প্ৰায় 30 ইয়েৰ্ছ হৈ গ'ল মোৰ এই সংগীত লাইনৰ লগত জড়িত। গতিকে মই যিমান দিনৰ পৰা এই সংগীত লাইনত জড়িত আছোঁ সকলো ৰাইজৰ সমাদৰ পাইছোঁ, তাৰ কাৰণে মই কৰি গৈ আছোঁ আৰু সকলোৱে মোক মৰম চেনেহ দি আছে। মোৰ 100ৰ ওপৰত হ'ব মই ৰচনা কৰা আৰু মই নিজে কণ্ঠদান চব গীতেই আচলতে পৰিৱেশন কৰিছোঁ। মই চাহ জনগোষ্ঠীৰ গীতৰ লগতে মই অসমীয়া গীতো গাইছোঁ, মই আৰু উৰিয়া জনগোষ্ঠীৰ গীতো গাইছোঁ। মই তেনে মোৰ 2021 চনত মই আমাৰ চাহ জনগোষ্ঠীৰ যিটো পৰম্পৰা ঝুমুৰ বুলি কয়, সেই ঝুমুৰ গীত এইটো মই কৰিছিলোঁ। সেইটো আপোনাৰ ৰাইজৰ মাজত বহুত জনপ্ৰিয় হৈছিল। কি গাই দিব নেকি অকণমান সেই গীতটো? ধনী তোকে কিনে দিব ঝিলিমিলি ছাপা শাড়ি, হায়রে তুই ধনী নাচে আবি ভাদরে করমাশালে, হায়রে ঢোল বাজাব মাদল। 21 চনৰ যিটো গীত বহুত সমাদৰ লাভ কৰিছিলে ৰাইজৰ মাজত, সেই গীতটো মই গাব লৈছোঁ। ধনী তোকে কিনে দিব ঝিলিমিলি ছাপা শাড়ি, হায়রে তুই ধনী নাচে আবি ভাদরে করমাশালে, হায়রে ঢোল বাজাব মাদল বাজাব, ঢোল বাদল তালে ধনী তোকে নাচাব, ঢোল বাজাব মাদল বাজাব, ঢোল মাদল তালে ধনী তোকে নাচাব। এই গীতটি